স্বাগতম, মই দীক্ষিত শর্মা আৰু এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ বাতৰি আপোনালোকলৈ আগবঢ়াইছো। গুজৰাট বিধানসভা নিৰ্বাচনৰ তাৰিখ ঘোষণা কৰিছে ভাৰতৰ নিৰ্বাচন আয়োগে আৰু 1 আৰু 5 ডিচেম্বৰত দুটা পৰ্যায়ত গুজৰাটৰ বিধানসভা নিৰ্বাচন। এই মুহূৰ্তৰ এটা ডাঙৰ ৰাজনৈতিক বাতৰি আপোনালোকলৈ আগবঢ়াইছো, বিগ পলিটিকেল ব্ৰেকিং। গুজৰাট বিধানসভা নিৰ্বাচনৰ তাৰিখ ঘোষণা। নিৰ্বাচন আয়োগে গুজৰাট বিধানসভা নিৰ্বাচনৰ দিন ঘোষণা কৰিছে। দুটা পৰ্যায়ত অনুষ্ঠিত হ'ব গুজৰাটৰ বিধানসভা নিৰ্বাচন। এক ডিচেম্বৰত প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ গুজৰাটত। দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ 5 ডিচেম্বৰত। পাঁচ নৱেম্বৰত গুজৰাট বিধানসভা নিৰ্বাচনৰ অধিসূচনা জাৰি কৰা হ'ব। প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ অধিসূচনা জাৰি কৰা হ'ব 5 নৱেম্বৰত। হিমাচলৰ লগত একেলগে গুজৰাট বিধানসভা নিৰ্বাচনৰ ভোট গণনা হ'ব। 8 ডিচেম্বৰত গুজৰাট বিধানসভা নিৰ্বাচনৰ ভোট গণনা। 182খন আসনৰ বাবে অনুষ্ঠিত হ'ব নিৰ্বাচন আৰু দুটা পৰ্যায়ত এই নিৰ্বাচন অনুষ্ঠিত হ'ব। 5 নৱেম্বৰত প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে অধিসূচনা জাৰি কৰা হ'ব আৰু 1 ডিচেম্বৰত প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ, 5 ডিচেম্বৰত দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ আৰু 8 ডিচেম্বৰত গুজৰাট বিধানসভা নিৰ্বাচনৰ ভোট গণনা। কিছু সময় পূৰ্বে নতুন দিল্লীত দেশৰ মুখ্য নিৰ্বাচনী আয়োগে ঘোষণা কৰিছে গুজৰাট বিধানসভা নিৰ্বাচনৰ তাৰিখ। 1 আৰু 5 ডিচেম্বৰত দুটা পৰ্যায়ত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব আৰু 8 ডিচেম্বৰত গুজৰাটৰ বিধানসভা নিৰ্বাচনৰ ভোট গণনা।